বাই জানমণি এফালে চোৱা বাই হেল্ল' নমস্কাৰ গুড মৰ্ণিং সকলোলৈকে দেখিছে আজিৰ ভিডিঅ'টো একদম মই বাহিৰৰ পৰা ষ্টাৰ্ট কৰিছোঁ আৰু সকলোকে মোৰ আজিৰ নতুন ভিডিঅ'তে স্বাগতম জনাইছোঁ গা চা ধুইলোঁ ছোৱালীকেইজনীক গ'ল ড্ৰয়িং স্কুল কাপোৰ কেইটামান ধুই ল'লোঁ আৰু এতিয়া লাগোঁ মই মোৰ মৰ্ণিং ডিউটিত তেনেহ'লে বোলক আজি ভিডিঅ' মাংস বনাব লৈছোঁ বাবুৱে খাচী মাংস আনিলে ভাবিছোঁ ইমান গৰম একদম আজি পাতলা জোল বনাওঁ খাচী মাংস আনিছে গৰমত খাচী পাতি এইটো মানে একদম পাতলাকৈ জোল বনাম ভাবিছোঁ একদম কম মছলা দি কাৰণ গৰমত বেছি মছলা খায়ো ভাল নালাগে মানে পিঁয়াজখিনি ভাজিলোঁ অকণমান গ'ল্ডেন ব্ৰাউন হ'ল তাৰপৰা আদা নহয় অকণমান পেতেলি থোৱা দিওঁ আৰু অকণমান থৈ দিছোঁ আধা ভাজা হ'লে মই দি দিম অকণমান মই আজি জিৰা গুড়া দিলে চাওক একো নিদিওঁ বেলেগ একদম চিম্পুল আগতে এনেকৈ মানে আমি দেহাহঁত যেতিয়া সৰু হৈ আছিলে তো তেতিয়া সিহঁতলে বনাইছিলোঁ খুব ভাল পায় সিহঁতি খাই মাংস দিম এতিয়া কৰি আছোঁ আকৌ অকণমান আদালো হয় গুড দিওঁ অকণমান ধনিয়া লাগে এতিয়া মান ধনিয়া আছে আমাৰ ঘৰত ধনিয়া উঠাওঁ মাংস বনাই আছোঁ পোৱাই নাই সেইদিনাখন সেইদিনাখন গোটেই এইবিলাক কাটি দিলে যে মানে ঘাঁহ বনবিলাক তেতিয়া গোটেই ধনিয়াবোৰ কাটি দিলে মানে গৰমো নাপালে মই বৰ ভাল পাওঁ আকৌ এইটো খাই যিকোনো দালি এচলি দিলো ইমান ভাল লাগে মান ধনিয়াটো মাৰি দি আৰু মোৰ আহি পালেহি ইহঁত দুজনী আম খাওঁ গ'লে মই বোলো আম খোৱা আজি কেনেকুৱা লাগিলে দে হা ভাল লাগিলে আমো টেষ্টি আজি আলু পিটিকা ভাত খাম হ'ব গৰম বা এতিয়ালৈকে ওপৰতে গৈ আছে গৰমত ক'তো ওলাই যাব নে ছোৱালীকেইজনীলৈ বেয়াও লাগে ডান্স ক্লাছ থাকে থাকে নপঠালেও নহয় এইফালে পোলাও বনালোঁ তাৰপিছত এয়া হৈছে খাছী মাংস দেখাইছিলোঁ অথনি আৰু এয়া ফ্ৰাই আছিলে ফ্ৰাইটো খাই খাই শেষেই হ'ল অকণমান আছেগৈ আৰু দুপৰীয়া ভাত চাঁচ এনেকেই খাই লওঁ হাই গাই কালি ব্লগটো কমপ্লিট কৰা মোৰ নহ'লেই বাৰু কালি ইমানেই মূৰ বিষালে মানে আচলতে কি হয় গৰম দিন হ'লে বা মোৰ খুব ভোকত থাকিলে খুব মূৰ বিষায় আৰু কালি মানে দুয়োটাই হৈ গ'ল প্লা গৰমো খুব পৰিলে প্লাছ মোৰ খুব মানে খাবলৈ ইমান মন নাযায় ন গৰম পৰিলে ইমান খাবলৈ মন নাযায় সেইকাৰণে মোৰ প্ৰায় খালী পেটত থকা নিচিনা হৈ যায় তো মানে সন্ধিয়াৰ পৰা ইমানেই মূৰ বিষালে মই নোৱাৰিলোঁ আৰু তাৰপৰা একদম সোনকালে সিহঁতক খুৱাই মেলি মই শুই থাকিলোঁ তাৰ আজি আকৌ কি হ'ল জানেনে তৎক্ষণাত এতিয়া কেইটা বাজিছে এতিয়া প্ৰায় এটা বাজিব হ'ল ফটককৈ প্লেনিং হৈ গ'ল বোলে যোৰহাট যাওঁ এনেও ঘৰলৈ যোৱা প্লেনিং এটা চলিয়েই আছিলে কিন্তু বাবু যোৱাৰ কথা নাছিলে আমি অকলে যোৱাৰ কথা আছিলে তাৰপিছত তাক মনাই মেলি আৰু বোলো এতিয়া সিও যায় সেইকাৰণে সি যায় যে চিন্তাটো হৈ নাযায় কাৰণ ঘৰৰ গাড়ীখন লৈ গ'লে ইমান চিন্তা নহয় যিমান দেৰিয়ে হয় এয়া আমি তিনিজনী গ'লে ছুপাৰতে যাওঁ প্ৰায় বাইপাছৰ পৰা তাৰপিছত এতিয়া সি ক'লে বোলে ময়ো যাম এতিয়া সেইকাৰণে কাপোৰ পেকিং কৰিব লৈছোঁ তাত চাই থাকক দেই কি হয় মাহঁতে গমেই নাপায় ছোৱালী এইবোৰ কাপোৰ ভৰাব লৈছোঁ ছোৱালী কাপোৰ ভৰাওঁ সিহঁত দুইজনীকে সৰু সৰু বেগ দুটা ইয়াত দি দিওঁ সিহঁতৰ ইয়াতে সিহঁতৰ যি যি বস্তুৰ প্ৰয়োজন থাকে আৰু চাৰি পাঁচদিনৰ কাৰণে যাওঁ যে ইমান কাপোৰ কানি লৈয়ো নাযাওঁ তথাপিতো আমাৰ আৰু ছোৱালী মানুহৰ কাপোৰ বুলি ক'লে লাগে এতিয়া মই কাপোৰ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিছোঁ আৰু যদি মোৰ ভিডিঅ' চাই ভাল লাগিছে যদি ভাল পাইছে লাইক আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব লগতে ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নেক্সট আপোনালোকক লগ পাম মই আপাৰ ভিডিঅ'ত